ভাৰত আৰু শ্ৰীলংকাৰ মাজত আজি অনুষ্ঠিত হ'বলগীয়া আছিল বৰ্ষাপাৰাৰ এইখন পিটছতে মেটচখন, কিন্তু আজি সেই খেল বাতিল কৰা হ'ল। কিয় বাতিল কৰা হ'ল সেয়া সকলোৱে ইতিমধ্যে গম পাইছে, কিন্তু পিটছখনৰ বৰ্তমানৰ অৱস্থা কেনে সেয়া আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ মুখ্য যিগৰাকী কিউৰেটৰ, তেওঁৰ সৈতেও কিছু কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, আজি যথেষ্ট কষ্ট কৰিছিলে আপোনালোকে, কিন্তু খুব দুখ লাগিছে। সেইখন মোৰ বহুত দুখ লাগিছে, বহুত দুখ লাগিছে। এনেকুৱা এটা এইটো সময়ত এনেকুৱা এটা বৰষুণ আমি আশা কৰা নাছিলোঁ কেতিয়াও। তাত লাইট ডিজিং আছিলে, আমি ফ'কাছ ফ'ল' কৰি থাকোঁ। হয়, নিশ্চয়কৈ এই মুহূৰ্তত পিচ ক্ৰিকেটৰ মানে দুখ লাগিছে। আচলতে এখন সুন্দৰ খেল হ'বলৈ গৈ আছিল, কিন্তু সেই খেলখন বৰষুণৰ বাবে, যি আচলতে বৰষুণ হ'ল, বৰষুণৰ বাবে আচলতে খেল নহ'ল। কিন্তু এই পিচখন আমি দেখুৱাইছোঁ। যোৱাকালি মালিংগা এটা কথা কৈছিলে যে 180 ৰাণ ইয়াত হ'লেও মানে যুঁজ দিব পাৰি, কিন্তু এই যি আজি কথা এটা ওলাইছে যে পিচখনত বৰষুণ হৈছিলে, বৰষুণৰ ফলত পানী সোমাই গৈছিলে পিছত, তাৰ বাবে খেল নহ'ল বুলি এটা কথা ওলাইছে। কিন্তু এই মুহূৰ্তত যিহেতু পিচ ক্ৰিকেটৰ আছে, মই তেখেতক এটা কথা সুধিব বিচাৰিছোঁ যে যিহেতু এটা কথা ওলাইছে যে পিচখন থাকিব লাগে, পৰ্যাপ্ত যিখিনি ধৰক বস্তু থাকিব লাগে, সেই বস্তুখিনি নাই বুলি, সামগ্ৰীখিনি নাই বুলি এটা কথা নহয়, আছে আছে, এইটো আছে। চুৱেটিং হ'ল বস্তুটো, চুৱেটিং হৈ পেলাই এইটো হ'ল, হেৰি নহয় বস্তু আছে, পানী নাই বাৰু, চুৱেটিং হ'ল, চুৱেটিং, পানী হেৰি নাই, চুৱেটিং হ'ল, পানীটো বাগৰি আহি গ'ল, নহয় নহয় চুৱেটিং, তাৰমানে কাভাৰত লাগি পেলাই যেতিয়া হেৰি হ'ল নহয়, সেইটো হেৰি পেলাই চুৱেটিং হ'ল। কিন্তু তথাপিতো তাৰপিছতো ধৰক 5 অভাৰ বা 10 অভাৰৰ খেল এখন খেলাব পৰা গ'ল হয়, আম্পায়াৰ ৰিক্স নলয় আৰু, নিশ্চয়কৈ আচলতে পিচক্ৰিকেটৰ যিজন তেখেতেও এই মুহূৰ্তত ক'ব বিচৰা নাই, কিন্তু সকলোতকৈ দুখৰ বিষয়টো যিখন পিচ আমি দেখুৱাইছোঁ এই মুহূৰ্তত ঘাঁহ আছে, গ্ৰীণ টপ এখন পিচ বুলি ক'ব লাগিব যে তাত বাউন্স হ'ব, ৰাণত জোৱাৰ উঠিব। কিন্তু এই মুহূৰ্তত আমি সকলোতকৈ দুখৰ খবৰটো দিব বিচাৰিছোঁ যে যি ধৰণৰ উত্তৰ পূবৰ ৰাইজে এটা আশা কৰি আছিল যে বহুত দীৰ্ঘদিনীয়া যি এটা মনত পৰিকল্পনা আছিল যে ভাৰতীয় দলটোৰ সন্মুখত বিৰাট কোহলিক চাব বা কে এল ৰাহুলক চাব সন্মুখৰ পৰা, বুমৰাক চাব, মালিংগাক চাব, কিন্তু সেই আশাত এজাক বৰষুণে চেঁচা পানী ঢালিলে আৰু এই মুহূৰ্তত আমি সেই পিচখনৰ ওচৰতে আছোঁ যিখন পিচত আজি খেল হোৱা কথা আছিলে। বৰষুণৰ বাবে, অকণমান বৰষুণৰ বাবে পিচৰ ভিতৰত পানী সোমালে আৰু এই মুহূৰ্তত মই ধীৰাজ আছে মোৰ লগত, মই ধীৰাজক দুটামান কথা সুধিব বিচাৰিছোঁ। ধীৰাজ, বহুত দীৰ্ঘদিনীয়া এটা মানে আশা আছিলে যে খেল এখন হ'ব, নিশ্চয় সুন্দৰ খেল এখন হ'ব, সুন্দৰ ইয়াত ৰাণৰ জোৱাৰ উঠিব, ভাৰতীয় দলে ভাল বেটিং কৰিব, মালিংগাই ভাল বলিং কৰিব, শ্ৰীলংকা দলটোৱে ভাল বলিং কৰিব বা শ্ৰীলংকা দলটোৱে ভাল বেটিং কৰিব, কিন্তু সকলোতকৈ দুখৰ বিষয়টো এটা বল নপৰিল, কি ক'বা মোৰ? নিশ্চয়কৈ অসমৰ এতিয়া সকলোৰে মনত এতিয়া নিৰাশ, কাৰণ যিসকল ক্ৰিকেট প্ৰেমী আছে তেওঁলোকে যথেষ্ট নিৰাশাত ভুগিছে, কাৰণ সকলোৱে ভাবিছিল যে লাচিত মালিংগাৰ দৰে বিশ্বত ৰাখি বলাৰে এই পিটছতে তেওঁ বল কৰিব, জসপ্ৰীত বুমৰাৰ দৰে বিশ্বৰ 1 নম্বৰ শীৰ্ষ স্থানত থকা ৰেংকিঙৰ এই খেলুৱৈ ইয়াতে তেওঁ বল কৰিব। কিন্তু দুখৰ বিষয়টো হ'ল যে যিধৰণে ইয়াত কাভাৰ দিয়া হৈছিল সেই কাভাৰে কাম নকৰিল আৰু পিটছত পানী সোমাল, আৰু তাৰ বাবে 3 ঘণ্টা বা 3 ঘণ্টাতকৈ কিছু কম সময় পোৱাৰ পিছতো সেই পানী কিন্তু শুকুৱাব নোৱাৰিলে। যোৱাবাৰ যেতিয়া ইণ্ডিয়া অষ্ট্ৰেলিয়া T20 হৈছিলে তেতিয়া আমি এটা বস্তু দেখিছিলোঁ যে বৰষুণ হৈছিলে, কিন্তু বৰষুণৰ সেই পানী কিন্তু শুকাই গৈছিলে, তাৰপিছত কিন্তু খেল হৈছিলে, 17 অভাৰ খেল হৈছিলে, খেলৰ ৰিজাল্টো ওলাইছিলে। কিন্তু এইবাৰ দেখা গৈছে যে যিখন খেলৰ কাৰণে বহুত দিনৰ পৰা আশা এটা কৰি আছিল যে ভাৰত শ্ৰীলংকাৰ এখন সুন্দৰ খেল বৰ্ষাপাৰাত হ'ব, সকলোৱে একদম চাব, কিন্তু সেই আশাত যেন চেঁচা পানী ঢালিলে বৰষুণ জাগে, কিন্তু খেল নহ'লে, পানী সোমাই গ'ল, কি ক'বা? আচলতে স্বাভাৱিকতে প্ৰথমে ক'ব লাগিব যে যিধৰণে আন কিছু লোকে কৈছে যে যিটো গ্ৰাউণ্ড ষ্টাফ তেওঁলোকৰ ওপৰত যিটো তেওঁলোকৰ দায়িত্ব, সেই দায়িত্বত হয়তো কিছু সুৰুঙা ৰখি গ'ল, সেয়েহে বহু সময় তেওঁলোকে পাইছিল। 7 বজাত খেল আৰম্ভ হোৱাৰ কথা আছিল, 9:45 মিনিটতকৈ কিছু সময়ো আম্পায়াৰে তেওঁলোকে পৰীক্ষা কৰিছে খেলপথাৰখন বা পিটছখন পৰীক্ষা কৰিছে যে সকলো ঠিকে আছে নাই। আউটফিল্ডৰ যি কথা কোৱা হৈছিল সেই আউটফিল্ড শুকুৱাই দিয়া হৈছে, কিন্তু পিটছখনত যিধৰণে হৈ উঠিব লাগিছিল পিটছখন কেনেধৰণে হৈ নুঠিল, এয়া নিশ্চয়কৈ এতিয়া সকলোৰে মনত প্ৰশ্ন উঠিছে যে যিসকল দায়িত্বত আছিল গ্ৰাউণ্ড ষ্টাফ তেওঁলোকৰ দায়িত্বৰ বা তেওঁলোকৰ কৰ্তব্যত কিছু সুৰুঙা ৰৈ গ'ল নেকি, যাৰ কাৰণে তেওঁলোকে 2.5 ঘণ্টা সময় পোৱাৰ পিছতো তেওঁ পিটছখন প্ৰস্তুত কৰি তুলিব নোৱাৰিলে, ইয়াতে বিৰাট কোহলিৰ দৰে বেটছমেনৰ তেওঁলোকে দৰ্শকসকলে খেল উপভোগ কৰিব নোৱাৰিলে, শিখৰ ধাৱনৰ দৰে খেলুৱৈৰ ইয়াতে বেটিং শৈলী উপভোগ কৰিব নোৱাৰিলে, আৰু লাচিত মালিংগাৰ দৰে, আজি লাচিত মালিংগা বুলি ক'লে সকলোৰে মনত কেনে এক শিহৰণ বা জসপ্ৰীত বুমৰাহ বুলি ক'লে কেনে এক শিহৰণ, সেয়া সকলো যিসকল ক্ৰিকেট প্ৰেমী আছে তেওঁলোকে জানে, সেইসকলৰ বলিঙৰ পৰা বঞ্চিত হৈছে আজি অসমবাসী।